এতিয়া গন্থৰ বতৰ। মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰৰ ঐতিহাসিক বৰ্ডিং খেলপথাৰত, আৰু এই বৰ্ডিং খেলপথাৰতে যোৱা 18 নৱেম্বৰৰ পৰা অসম প্ৰকাশন পৰিষদৰ উদ্যোগত 10 দিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে অসম গ্ৰন্থমেলা শিৱসাগৰ। মই ইয়াত দেখুৱাইছোঁ, পোনপ্ৰথমে মই গ্ৰন্থমেলাৰ সামগ্ৰিক দৃশ্য দেখুৱাইছোঁ। মিশ্ৰিত আচলতে সঁহাৰি ইয়াত পাঠক, বিশেষকৈ বিয়লি ভাগৰ পৰা ইয়াত পাঠক তথা লেখক আৰু গ্ৰন্থ প্ৰকাশৰ পৰা আদি কৰি তাৰপিছত গ্ৰন্থৰ ক্ৰয় কৰিবলৈ অহা পাঠকলৈকে সমাগম হয়। মই পোনে প্ৰথমে বনলতা, সকলোৰে পৰিচিত এক প্ৰকাশন গোষ্ঠী, বনলতাৰ এগৰাকী বিক্ৰেতা আছে। কি ক'ব, কেনেকুৱা ধৰণৰ সঁহাৰি? বৰ্তমানতো কমেই আছে অকণমান, যিমানখিনি এক্সপেক্ট কৰিছিলোঁ ইমানখিনি হোৱা নাই, কিয় আৰু আহিবলগীয়া আছে। 27 তাৰিখলৈকে আমি আছোঁ, ৰাইজ আহিব বুলি আশা কৰিছোঁ আৰু। এইবাৰ বনলতাই কি কি বিশেষ গ্ৰন্থ উলিয়াইছে প্ৰকাশ কৰি? বনলতাই আমাৰ এইবাৰ বহুতখিনি ওলাব, এতিয়াতো বৰ্তমান খুব বেছি অহা নাই, এখন ল'বলগীয়া। এখন আমাৰ যোৱা বছৰ আমাৰ দাদাৰ সোঁৱৰণত এখন কিতাপ ওলাইছিলে, এইবছৰ যোৱা বছৰ নোলালে, এইবছৰ ওলাইছে সোঁৱৰণিত। আৰু এখন ওলাইছে আপোনাৰ এখন ৰঙীলা দালালৰ মাটি, এইখন যোৱা বছৰ আমাৰ মাখন হাজৰিকা দাদাৰ সোঁৱৰণ ওলাইছিলে। আৰু এখন ওলাইছে আমাৰ মনালিছা শইকীয়া বাইদেউৰ এখন আটক মঞ্চ আটক। এই তিনিখনতো বিচাৰিছে মানুহে, বিচাৰিছে এইখন অংগনা ভট্টাচাৰ্য বিচাৰিছে, আপোনাৰ মেঘনা চৌধুৰী বিচাৰি আহিছে। কেনেকুৱা ধৰণৰ গ্ৰন্থ বা বেছি বিক্ৰী হৈছে? নাই, বেছিভাগ উপন্যাস, উপন্যাসে বেছি বিচাৰিছে। হয়, উপন্যাসৰ সঁহাৰি যথেষ্ট বেছি, মনালিছা শইকীয়াৰ আটক মন চাটকৰ প্ৰতি যথেষ্ট সঁহাৰি দিয়া বুলি কৈছে। এগৰাকী পাঠক আছে আপোনাৰ হাতত, মই এখন কিতাপ দেখিছোঁ, কি কি কিতাপ আজি সংগ্ৰহ কৰিছে? মই আজি মনালিছা শইকীয়া বাইদেউৰ আটক মন চাটক আৰু গীতালী বৰাৰ এটি জোনাকীৰ কথকতা, এই দুখন সংগ্ৰহ কৰিছোঁ, আৰু অংগনা ভট্টাচাৰ্যৰ নৈক্ষব্দ বৈভৱ এই কিতাপখন সংগ্ৰহ কৰিম বুলি মানে ইয়ালৈ আহিছোঁ আজি সংগ্ৰহ কৰিব। বিভিন্ন প্ৰান্তৰ পৰা যিহেতু আহিছে ছাত্ৰ ছাত্ৰীসকলো আহিছে, মই পুনৰ দেখুৱাই যাম পৰিৱেশ। আৰু এগৰাকী ইয়াত কণ কণ ছাত্ৰ ছাত্ৰীসকলো আহিছে। দাদা, এইফালে অকণমান চাব, ক'ৰ পৰা আহিছে আপোনালোক? আমি শিৱসাগৰ। হয়, কি কেনেকুৱা পাইছে গ্ৰন্থৰ পৰিৱেশ? ভালেই লাগিছে, অলপ খালি উপস্থিতি হাৰ কম, কিন্তু আমি যিবোৰ কিতাপ বিচাৰি আহিছোঁ পাইছোঁ। পাইছে, কি কি লৈছে এতিয়ালৈকে? এতিয়ালৈকে মনোজ গোস্বামীৰ ৰাজনীতি অলিয়ে গুলিয়ে লৈছোঁ, ভিংগেশ শৰ্মাৰ অলপ কমেডি লৈছোঁ, তাৰপিছত ল'ৰাৰ কাৰণে অলপ পঢ়া শুনাৰ কিতাপ লৈছোঁ, মাইকী মানুহে ৰঞ্জু হাজৰিকাৰ কিতাপ কিনিছে, তেনেকুৱা ধৰণৰ ভাল হ'ব গ্ৰন্থমেলাৰ পৰিৱেশ ধৰি কিতাপ কিনিছোঁ। হোমেন বৰগোহাঁই আমাৰ স্বনামধন্য সাহিত্যিক, তেখেতেও কিতাপ কিনিছোঁ। হয়, সেয়া পৰিৱেশ। মই কণমানি আছে, কিবা কিতাপ লৈছা হয়নে? লৈছা, কি লৈছা, কি লৈছা? লখু পঢ়া কিতাপ, পঢ়া পাঠ্যপুথি। হয় বাইদেউ, মই শিৱসাগৰ, এয়া লৈছোহে মই এতিয়া ৰঞ্জু হাজৰিকা হৰৰ উপন্যাস এখন লৈছোঁ, তাৰপৰা ল'ৰাটোৰ কাৰণে ল'লোঁ বাচ্চা কিতাপ, তাৰপিছত আকৌ এইখন এজনে দিছে আটক মন চাটক বুলি, এইকেইখনে মানে ক্ৰয় কৰিম বুলি ভাবিছোঁ। গ্ৰন্থমেলাৰ পৰিৱেশ, আমি বাহিৰলৈ যাবলৈ চেষ্টা কৰিম। এয়া যিহেতু এইবাৰ অসম প্ৰকাশন পৰিষদে প্ৰথমবাৰৰ বাবে শিৱসাগৰ বৰ্ডিং খেলপথাৰত এই গ্ৰন্থমেলাৰ আয়োজন কৰিছে, আৰু একাংশ মই এগৰাকী কণমানি আছে, কিতাপ ল'লা? ল'লো। কি ল'লা? তিনিখন। তিনিখন ল'লা? বুক ফেয়াৰত গ্ৰন্থমেলাত আগতেও আহিছা নে এবাৰ প্ৰথম আহিছা? প্ৰথম। প্ৰথম আহিছা, ভাল লাগিছে? লাগিছে। কি কিতাপ ল'লা, মনত আছে নি? মনত পৰা নাই, তথাপিতো হাতত এয়া কিতাপ লৈছে, আমি সেয়া নিশ্চিত হৈছোঁ। সঁচাকৈ ভাল লগা পৰিৱেশ। ককাইটো ক'ৰ পৰা আহিছে? মই ৰৈ পাইছোঁ শিৱসাগৰ, এখন কিতাপ দেখিছোঁ, কি ল'লে? মই ইয়াত এখন অৰণ্য আছিলে আৰু বাস্তুশাস্ত্ৰ কিতাপ দুখন লৈছোঁ। হয়, কেনেকুৱা পাইছে গ্ৰন্থমেলা? ভাল লাগিছে, ভাল লাগিছে। কিতাপৰ মানে মানুহৰ কিতাপ পাই জ্ঞান এটা পাই। হয়, এই ধৰণে সুন্দৰ এক পৰিৱেশে বিৰাজ কৰিছে বৰ্তমান শিৱসাগৰ বৰ্ডিং খেলপথাৰত।